পোনে পোনে ঘৰলৈ যাম। ইতিমধ্যে মোক হস্পিটেলে ৰিলিজ দিলে, মই ওলাই আছোঁ, গৈ আছোঁ, এইমাত্ৰ মই ঘৰলৈ যাম। ঘৰত বেগখিনি থৈয়ে আন্দোলনৰ প্ৰথমজন শ্বহীদ ছেম ষ্টেফৰ্ডৰ ঘৰলৈ যাম। ছেম ষ্টেফৰ্ডৰ ঘৰত ছেম ষ্টেফৰ্ডৰ মাতৃ আৰু পিতৃক এবাৰ সেৱা কৰিম। তাৰপাছতে মই কৃষক মুক্তি সংগ্ৰাম সমিতিৰ কাৰ্যালয়লৈ আহিম আৰু তাৰপাছত ৰাইজৰ দলৰ কাৰ্যালয়লৈ যাম আৰু তাৰপাছতে আজিৰ দিনটোৰ মোৰ কাম শেষ হ'ব। আৰু কাইলৈ ৰাতিপুৱা পুৱাই 6টাৰ পৰা 7টা বজাৰ ভিতৰত মই মোৰ নিজৰ সমষ্টি শিৱসাগৰবাসী ৰাইজক লগ পাবৰ কাৰণে কাইলৈ পুৱা 6 বজাৰ পৰা 7 বজাৰ ভিতৰত ইয়াৰ পৰা যাত্ৰা কৰিম। কিন্তু নৰেন্দ্ৰ মোদী চৰকাৰৰ দিনত এই স্বাধীন স্বতন্ত্ৰ ইণ্ডিপেণ্ডেণ্ট জুডিচিয়েৰিটো নাইকিয়া হৈ গৈছিল। কিন্তু এইবাৰ আমি দেখিবলৈ পালোঁ যে আজিৰ ঐতিহাসিক ৰায়ৰ জৰিয়তে আমাৰ গুৱাহাটীৰ NIA আদালতে ন্যায়ালয় যে স্বতন্ত্ৰ, ন্যায়ালয় যে স্বাধীন আৰু ন্যায়ালয় যে কাৰ্যপালিকাৰ কথামতে কাম নকৰে সেই কথাটো প্ৰমাণ কৰি দিলে। সেইকাৰণে ন্যায় ব্যৱস্থাৰ ইতিহাসত আজিৰ দিনটো সদায়ে এটা গৌৰৱোজ্জ্বল দিন হিচাপে লিখা থাকিব। ন্যায় ব্যৱস্থাৰ প্ৰতি ধন্যবাদ, কৃতজ্ঞতা আৰু অভিনন্দন জ্ঞাপন কৰিছোঁ। হয়, মোৰ দ্বিতীয় বস্তু হ'ল যে আমাৰ এডভোকেট, বহুতে এডভোকেটক গালি পাৰি আছিলে, কৈছিলে যে এওঁলোকে উলিয়াব পৰা নাই, দুৰ্বল এডভোকেট লৈছোঁ নেকি। কিন্তু আমি সঠিক আৰু অত্যন্ত অনেষ্ট এডভোকেট লৈছিলোঁ। মোৰ বন্ধু শান্তনু বৰঠাকুৰ, হুজেইফা আহমেদী, আপোনালোকে জানে জিয়াউৰ কামাৰ, KNC, আমাৰ KNC ছাৰ, আপোনালোকে সকলোৱে জানে তেওঁলোক আৰু কৃষ্ণ গগৈ, ৰাহুল কেঞ্চুৱা, এই আটাইবিলাকে যি অত্যন্ত নিষ্ঠা আৰু আন্তৰিকতাৰে সৈতে মোৰ কাৰণে কাম কৰিলে, তাৰ কাৰণে আজি এনেকুৱা এটা ঐতিহাসিক সিদ্ধান্ত মই পাবলৈ সক্ষম হ'লোঁ। অলপ সময়ৰ পাছতেই যিহেতু মই সম্পূৰ্ণৰূপে মুকলি হৈ যাম আৰু আপোনালোকক যে এনেকৈ লগ পাম ভবা নাছিল, আৰু এনেকুৱা ধৰণৰ প্ৰেছাৰৰ মাজত, হিটলাৰী শাসন চলি থকাৰ মাজত এনেকুৱা ধৰণৰ এটা স্বতন্ত্ৰ, স্বচ্ছ আৰু সঁচা যে ৰায়দান কৰিব, এইটো কল্পনাৰ অতীত আছিল। এতিয়াও ন্যায় ব্যৱস্থা স্বতন্ত্ৰ হৈ আছে, এতিয়াও জনতাই কেৱল ন্যায় ব্যৱস্থাৰ ওপৰত আস্থা ৰাখিব পাৰে। আজি চাৰিওফালে বেয়া দিন চলি থকাৰ সময়ত ন্যায়ালয়ৰ এই স্বতন্ত্ৰ অৱস্থাই, ইমান দিন ধৰি ন্যায়ালয়ৰ প্ৰতি মানুহৰ যিটো সন্দেহ আছিলে, মানুহৰ যিটো আশংকা আছিলে, ন্যায় ব্যৱস্থাটো সম্পূৰ্ণৰূপে নাইকিয়া হৈ গ'ল নেকি বুলি যিটো ভাবিছিলে, সেই ব্যৱস্থাটোৰ পৰিৱৰ্তে এটা স্বতন্ত্ৰ ন্যায় ব্যৱস্থা আজি খাৰা হোৱা দেখিলোঁ। গতিকে আজিৰ ৰায়টোৰ জৰিয়তে ভাৰতীয় ন্যায় ব্যৱস্থা আৰু ভাৰতৰ সংবিধানক শক্তিশালী কৰা হ'ল বুলি মই ভাবিছোঁ। ধন্যবাদ। এতিয়াও ঘটাই নাই, এইটো নোহোৱা নোখোজা ঘটনা যে NIA ভাৰতবৰ্ষৰ আটাইতকৈ ডাঙৰ এটা ইনভেষ্টিগেশ্যন এজেঞ্চি, তেওঁলোকে চাৰ্জে ফ্ৰেম কৰিব নোৱাৰিলে মোৰ এগেইনষ্ট। কিমান এটা ভুৱা গোচৰ, কিমান এটা মিছা গোচৰত মোৰ 1 বছৰ 7 মাহ সম্পূৰ্ণৰূপে খাই দিলোঁ। যদি মই বাহিৰত থাকিলোহেঁতেন, এবাৰ কেতিয়াও BJPয়ে চৰকাৰ কৰিব নোৱাৰিলেহেঁতেন, কা আন্দোলনটোক সম্পূৰ্ণৰূপে বন্ধ কৰি পেলালে মোক গ্ৰেপ্তাৰৰ জৰিয়তে আৰু মোৰ পৰিয়ালটো সম্পূৰ্ণৰূপে ধ্বংস কৰি পেলালে। সেইকাৰণে এই মুহূৰ্তত মই সমগ্ৰ অসমবাসী ৰাইজৰ ওচৰত এটাই কথা ক'ব খোজোঁ যে সত্যৰ সদায় জয়। মই সদায় সততাত আছিলোঁ, নিষ্ঠাৰে মই জনগণৰ প্ৰতি সেৱা আগবঢ়াব খুজিছিলোঁ আৰু কোনোদিন কম্প্ৰমাইজ, আপোচ নকৰাকৈ, 2 নম্বৰী নকৰাকৈ সঁচাকৈ মানুহৰ কাৰণে কাম কৰিব খুজিছিলোঁ, কাৰণে আজি এনেকুৱা ধৰণৰ এটা ৰায় পালোঁ। মই সমগ্ৰ অসমবাসী ৰাইজক মোৰ অন্তৰৰ পৰা ধন্যবাদ, কৃতজ্ঞতাৰ শৰাই আগবঢ়াইছোঁ। আজিৰ দিনটো কেৱল মোৰ, কৃষক মুক্তি সংগ্ৰাম সমিতি আৰু ইয়াৰ পৰিয়াল বা ৰাইজৰ দলৰ কাৰণে গুৰুত্বপূৰ্ণ নহয়, সমগ্ৰ ভাৰতৰ ন্যায় ব্যৱস্থাৰ কাৰণে এটা ঐতিহাসিক দিন। এটা ইণ্ডিপেণ্ডেণ্ট জুডিচিয়েৰী,